তো আজি ব্লগটো হাইতৰ মাতৰ পৰা ষ্টাৰ্ট কৰিছো তো ওয়েলকাম গাইছ ওয়েলকাম বেক টু মাই ইউটিউব চ্যানেল ফুটেড টেবলার গো আৰু আজি হল 26 জানুৱাৰী গণতন্ত্ৰ দিৱস ৰিপাব্লিক ডে সো প্ৰথম হকলকে গণতন্ত্ৰ দিৱসৰ শুভেচ্ছা থাকিল এণ্ড কিন্তু আপোনালোক আৰু এটা কথা কৈ দিও আপোনালোকে আমাৰ চেনেলত টুটেল ইংলিছত টুটা ভাষাত আপোনালোকে ব্লগ পাব বা ভিডিঅ' পাব সো এছামিছ আৰু হিন্দী সো মানে মই ভাবিছোঁ কি অলপ ট্ৰেভেল আৰু নৰ্মেল ব্লগবিলাক মানে এছামিছত দিম বুলি ভাবিছোঁ আৰু মানে ফুড ব্লগ বা কিছুমান কমেডি ভিডিঅ' বা আনবক্সিং ভিডিঅ' এইবিলাক মানে হিন্দীত বনাম বুলি ভাবিছোঁ সো ডিচিশ্যনটো কেনেকুৱা হ'ল আপোনালোকে কমেণ্ট কৰি দিয়ক তো আৰু এতিয়া আমি যাই আছোঁ বিজনেছ পেৰেডছ চাবলৈ সো বহুত টাইম হ'ল পেৰেড বা দেখা পাওঁ নে নাই টাইম হ'ল আমাৰ অহা চব পেৰেডছেৰে দেখা নাপাওঁ বাৰু সো তথাপিও একো নাই সো আৰু আৰু কিন্তু ইচ্ছা কৰিছোঁ আপোনালোকৰ ৰ'ব গাড়ী গৈছে 26 জানুৱাৰী গণতন্ত্ৰ দিৱস ৰিপাব্লিক ডে কি কাৰণে পালন কৰা হয় সো আপোনালোকৰ মাজেৰে বহুতে জানে বহুতে নাজানে সো যিসকলে জানে ভাল কথা আৰু যিসকলে নাজানে তাকে মই কৈ দিছোঁ ভুল হ'ব পাৰে ক্ষমা কৰি দিব চৰি মানে 26 জানুৱাৰী তাৰিখে ভাৰতৰ সংবিধানখন কাৰ্যসূচী কৰাৰ বাবে আজি দিনটো মানে পালন কৰা হয় 26 জানুৱাৰী ৰিপাব্লিক ডে হিচাপে সো আপোনালোকে গম পালে কি কাৰণে পালন কৰা হয় মই গৈছিলোঁ বিজনেছ পেৰেডছেৰে চাবলৈ চব পেৰেডছেৰে দেখা নাপালোঁ মানে যোৱাৰ টাইমটো অলপমান লেট হৈছিল মানে আমি অলপমান আগত যাব লাগিছিল চ' লেট হৈছিল তাৰ কাৰণে পেৰেডছেৰে দেখা নাপালোঁ চ' তাৰপিছত গেলোঁ পাৰ্কত চ' পাৰ্কত যাই কিনে ইমান এতিয়া ভিডিঅ' বনাব হ'ল চ' ডাইৰেক্ট বেক টু হোম আহিলোঁ ভিডিঅ' এতিয়া মোৰ অলপমান কাম আছে মানে মানে মোৰ কেইখনমান কাপোৰ ধুবলগীয়া আছে মানে বহুত দিন ল'ল ধুব নাই চ' এতিয়া কাপোৰকেইখন ধুই লোৱাৰ পাছত অকণমান মেথছৰ কিবা কৰিব লগা আছে চ' কৰোঁ চ' আপোনালোকে ডাইৰেক্ট টাইমলেছ ভিডিঅ'টো এনজয় কৰক ফাইনেলি কাপোৰ জোতা মোজা ধোৱা কাম কমপ্লিট হৈ গ'ল চ' এইবিলাক চাব পাৰে কাপোৰকেইটা ইয়াতে কৰি দিছোঁ আৰু এটা বস্তু দেখাই দিছোঁ আপোনালোকক ৰ'ব আমাৰ লাও গছজোপা কৰোণাৰ ভয়ত মাস্কখন টানি আছে এইবাৰ লাও গছ পিন্ধিব মাস্ক চ' চাই লগীয়া চ' বহুত দেৰি হৈ গ'ল মোৰ মেথছৰ কেইটামান অংক কৰিব লগা আছে চ' এতিয়া কৰিলোঁ চ' আপোনালোকে টাইমলেছত চাই লওক Personal dreams.
সকল কাম কমপ্লিট হয়ে গেল। সো এটা টাইম হয়ে আছে 3টা, সো মানে সাড়ে 3টা যাম টিউশন করব। সো তার কারণে ব্লগটো এন্ড করো আর বেশি দীঘল নক। সো গাইস আজি ব্লগটো ইমানে আছে। যদি ভাল লাগে লাইক কমেন্ট শেয়ার সাবস্ক্রাইব করব না পাহরিব। লাইক পাবেন তুমি লগত, টাটা, বাই বাই।